মমতার চিঠি, মৰমৰ এয়া মম এডাল জ্বলাই লৈছো। আজি বহুদিনৰ মূৰত তোমালৈ চিঠি লেখো বুলি বাহিৰৰ উৰুঙা বতাহ চাকি আহি মমডাল কোবাইছেহি। চাওঁ খিৰিকীখন জপাই দিওঁ। 7 বছৰৰ আগৰ কথাবোৰ তোমাৰ বাৰু মনত আছেনে? আমি যে নতুন জীৱনটোৰ পাতনি মিলিছিলোঁ, সিদিনা আছিল কাতিৰ কুঁৱলীখনা কোমল পুৱা। পদূলিত তলখৰা শেৱালিবোৰ উপচি আছিল আৰু সন্ধিয়া মই তোমালোকৰ ঘৰলৈ নকৈ আহিবৰ দিনা আকাশ মেঘৰ মোহনাত হালধীয়া জোনটো নাওখন যেন হৈ আমাক যে ৰিঙিয়াই মাতিছিল তৰাৰ দেশলৈ। মই লোৱা কঁকালৰ ৰঙা ৰিহাখনলৈ তুমি বাৰু কিয় তেনেদৰে একেথৰে চাইছিলা? মোৰ কেনে লাগিছিল জানা? তুমি যেন কোনো দূৰ বিদেশৰ স্বপ্নাটোৰ আলোকৰ মানুহ, আৰু মই যেন তলসৰা এপাহ শেৱালি। সেইদিনা মন সাগৰত মোৰ এৰি অহা আৰু আহি পোৱাৰ অলেখ ঢৌৰে কঁপনি জাগিছিল। তোমাৰ জানো মনত নাই আমাৰ দেউতাই যে চিঠিত লিখিছিল, আই তই নতুন ঘৰত হাঁহি মাতি থাকিবি। সেয়া 7 বছৰৰ আগৰ কথা। মোৰ যে সকলোবোৰ পুৰাণৰ সাধু যেন লাগে। জেঠমহীয়া দেউতাৰ বছৰেকীয়া হৈ গ'ল, তোমাৰ বাবুল এতিয়া বৰটো হৈছে, তাৰ ওপৰ পাৰিত ডালিম গুটি যেন দাঁত অকণি গজিছে, সি যে মোক একেবাৰে এৰিকে নিদিয়ে, তুমি নাই নহয় সেইকাৰণে। সি বাৰু মোৰ বগা সাজযোৰলৈ এনেদৰে তথা লাগি চাই থাকে কিয়? উপজাৰে পৰা তাৰ এইযোৰ কাপোৰ চিনাকি, সেইকাৰণে নহয়। বাবুল এতিয়া বৰটো হৈছে বুইছা, অলপ ডাঙৰ হ'লে তাক স্কুলত নাম লগাই দিম। সি নথকা সময়খিনি মোৰ যে বুকুখন তেনেহে উদং হৈ থাকিব ভাই। আৰুনো কি লিখিম, বিশেষ একো নাই। মোৰ এশপত তুমি যিদিনা উলটি আহিবা মোক আগতীয়াকৈ জনাবা দেই। মই ভোগদৈয়েদি ভটিয়াই গৈ বুঢ়ালৈ তোৰ বুকুৰ পৰা তোমাক ৰিঙিয়াই মাতিম। তুমি যিদিনা উলটি আহিবা মোক আগতীয়াকৈ জনাবলৈ নেপাহৰিবা দেই। মৰম ল'বা, ইতি তোমাৰ মমতা। আকৌ এইবাৰ মাঘৰ মেজিৰ জুইকুৰা বৰ দপদপকৈ জ্বলিছিল। আমাৰ আইতাৰ কলি ছাগলীজনীৰ 2টা পোৱালি জগিছে, এটা শুদ্ধ বগা আৰু আনটো পখৰা। মমতা।